মাত্ৰ এবাৰ হলেও তই আৰু দেউতাই মোক সুধি চাইছিলিনে যে মই প্ৰীতিক বিয়া কৰাব বিচাৰো নে নিবিচাৰো? তাৰ লগত কি লাগিলি কচোন? মই আৰু এনেকৈ থাকিব নোৱাৰো। কেনেকৈ? এনেকৈ বহাগীৰ লগত এইদৰে কেইদিনমান আছে নহয় আমাৰ গলিটোত। সিহঁতে অলৰেডি বহাগীক নাম দিলেই বাজি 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 বাজি। আমি কোনদিনা এখন ঘৰৰ পৰা ওলাই যাব লাগে কোনে জানে। কোনোবা যদি এইখন ঘৰৰ পৰা ওলাই যাব লাগে মই যাম। মাত্ৰ কেইদিনমান কেইদিনমানৰ পাছত তাইক ডিভৰ্চ দিম আৰু আমি বিয়া পাতিম। আৰু সেই কেইদিনমান গতি কৰি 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 আজি আজি সাত বছৰ এই বছৰতে আমাৰ ডিভৰ্চ হ'ব পাৰিব। চামৰা লগাই চিলাওঁতে চিলাওঁতে চেণ্ডেলৰ ডিজাইন বেলেগ হ'ল গৈ। চোলটোতো নাই তলফালৰ পৰা গজালে নিপিন্ধেনে বিধিলেও নিবিখাই দেখোন।